মাজনীয়েও তই চিন্তা নকৰিবি, সেই মানুহজন সৎ মানুহ, মই মানুহজনক লগ পাইছো নহয়। মোৰ ইমান টকা নাই যে তোক ডাক্তৰী পঢ়ুৱাম, মাটি বাৰীও নাই ইমান বেচিবলৈ। বাকী সেই মানুহজন যিহেতু আগবাঢ়ি আহিছেই, গতিকে তই সেইজনে পঢ়ুৱাম বুলি কৈছে, পঢ় আৰু। হ'ব দেউতা, সেই চহৰৰ খুৰাজনে যেতিয়া মোক ডাক্তৰ পঢ়ুৱাম বুলি কৈছে মই পঢ়িমগৈ বাৰু, কিন্তু কিন্তু কি মাজনী? তেখেতৰ কিবা স্বাৰ্থ জড়িত হৈ আছে নেকি? এনেই কোনে কাক সহায় কৰিব এই যুগত? মইচোন তোক কৈছোৱেই, হে তোৰ ৰিজাল্টৰ আগদিনা যে মই গৈছিলো চহৰলৈ, তেতিয়া মানুহজনক মই এটা সহায় কৰি দিছিলোঁ। তেখেতে সেই সহায়টোকে মনত ৰাখিলে আৰু সেই তেতিয়া মোক সুধিলে সকলোবোৰ কথা। মই তোৰ কথা কলত মানুহজনে সেই প্ৰস্তাৱটো আগবঢ়ালে, কালিলৈ তেখেত আহিব। হ'ব দিয়া দেউতা, তোৰ এইবাৰো ৰিজাল্ট বৰ ভাল হ'ল, কিন্তু পল্লৱীৰ মনটো ভাল নহয়, তাই এতিয়াও হিংসা কৰে। চহৰৰ ইমান দামী কলেজত পঢ়িও তাইৰ ৰিজাল্ট কি হ'লনো? তাই মোক আকৌ কৈছিল তই নকল কৰি পাছ কৰিছ বুলি, মই দিলোঁ ঠিকছে। যোনে যিভাৱে ভাবি থাকিবলৈ দে, ঐ মই চহৰলৈ যামগৈ, তোকো লগ পাই থাকিম চাগে একেখন চহৰতে নহয়? অঁ লগ পাই থাকিম বাৰু দুয়োজনীয়ে। অঁ শুনচোন এটা কথা, কচোন কংকনে, তই যিঘৰ মানুহক যিজন মানুহক ভৰসা কৰি তাত চহৰত পঢ়িবলৈ ওলাইছ, মোৰ কিন্তু ভয় লাগিছে। চহৰীয়া মানুহবোৰ বৰ বিশ্বাসত ল'বও নোৱাৰি, তাতে এদিনৰ চিনাকি তোৰ দেউতাৰ লগত, তেখেতে তোৰ পঢ়াৰ দায়িত্ব লৈছে, এইবোৰ মই কিবা ভাল পোৱা নাই। চাই লওঁগৈচোন তাত গৈ, কিন্তু মানুহজন বেয়া নহয়, আহিছিল নহয় আমাৰ ঘৰলৈ, পিছত কি হয় আৰু, এনেও মই মানুহ ঘৰত নাথাকোঁ নহয়, মই হোষ্টেলতহে থাকিম। সেইটো বাৰু হয়, ভালকৈ তই আগবাঢ়ি যা, তোৰ লগত মোৰ মৰম সদায়ে আছে। তই এতিয়া কি পঢ়িবি? মই পলিটিকেল ছায়েঞ্চত মেজৰ লৈ বি এ পঢ়িম। অঁ ঠিকেই আছে দে। অঁ জোনমণি তুমিয়ে নেকি? হয় খুৰী, ময়ে জোনমণি। ঠিক আছে বহাচোন। বহিম বাৰু খুৰী, খুৰা নাই নেকি? আছে, তোমাৰ দেউতাৰ লগত বাহিৰত কথা পাতি আছে, তুমি গম নোপোৱাই নেকি? অঁ দেউতাই লগ পালে হ'বলা, মই লগ পোৱা নাছিল বুলিহে। খুৰী মই এটা কথা সুধিলে বেয়া পাব নেকি? নাপাওঁ, সুধিব পাৰা, তুমি নিজৰ মাক যিদৰে কথা সোধা মোকো সুধিব পাৰা। আজি মই ইয়াতে থাকিব পাৰিমনে? মানে মই হোষ্টেলৰ ৰুম লোৱাই নাই এতিয়ালৈকে। সেইটোনো সুধিবলগীয়া কথানে, কিয় নোৱাৰিবা, থাকিবা থাকিবা, আমাৰ ইমান ডাঙৰ ঘৰটোত তোমাৰ বাবে থাকিবলৈ ৰুম এটা নোলোৱাকৈ নাথাকে নহয়। ধন্যবাদ খুৰী, ধন্যবাদ কি বুলি যে জনাওঁ আপোনালোকক, সঁচাকৈ বহুত বহুত বেছি ধন্যবাদ। অঁ ৰ'বা, আমাৰ ঘৰত এজনী ছোৱালী আছে, মানে কাম কৰা ছোৱালী, তাইকে মাতি দিওঁ, তোমাক গোটেই ঘৰটো দেখাওক। হ'ব খুৰী। আৰে আমাৰ ঘৰত ইমান কিউট এজনী ক'ৰ ছোৱালী, সঁচাকৈ বহুত কিউট হয় দেখিব, ক'ৰ ছোৱালী হয়, আরে বা ইমান ধুনিয়া। ব্রো ও লাকি, আমার ঘরত কোন হয় ওই সুজনী? তুমি তো সাই থাকোতে মই জানিছিল তোমার সোয়ালি জনিক দেখি মনটো কিবা উখল মাখল করে গৈছে, মই তো জানি তোমার তো আৰু সোয়ালি দেখিলে অলপ দুর্বলতা তো বেছি হয়। আরে লাকি এনে আৰু মুক মোৰ স্মল ব্রো, মোৰ সৰু দাদা, কিমান চেনি তাৰ বিষয়ে আৰু মই নাজানিম নে? আরে লাকি সোয়ালি জনিক কোন সেইটো কোৱা? পাপাই যে কৈছিল আজিতকৈ ওৱান মান্থমানৰ আগত কোনোবা মানুহ এজনে পাপাক এটা হেল্প কৰিছিল বুলি, সেই মানুহজনৰ জীয়েক হয়, পাপাই আনিছে। কিয় জানা, আমাৰ ইয়াত চহৰত তাই বোলে ডাক্তৰ পঢ়াৰ সপোন আছে, ডাক্তৰ পঢ়াব পাপাই। তুমি কিন্তু সেই গাঁৱলীয়া ছোৱালীজনীৰ লগত লাইন মাৰিব নালাগে। তুমি জানা সেই গাঁৱৰ ছোৱালীজনীক তাইৰ দেউতাকে মোক হেল্পটো কৰাৰ বাবে মই ইয়াত চহৰত পঢ়োৱাব নে নাই, মোৰ এটা ডাঙৰ স্বাৰ্থ জড়িত হৈ আছে। স্বাৰ্থ জড়িত হৈ আছে? কেনেকুৱা স্বাৰ্থ, কিয় এনে কাম কৰিছে আপুনি? স্বাৰ্থৰ কাৰণে এজনী দুখীয়া ছোৱালীক হেল্প কৰিছে, সেনেইতো আপুনি এনেকুৱা নাছিল, সেতিয়া আপোনাৰ কি হ'ল? আৰে মোৰ যিটো স্বাৰ্থ জড়িত হৈ আছে সেইটো ছোৱালীজনী দুফালৰ পৰা উপকাৰ হ'ব, এফালৰ পৰা তাই ডাক্তৰৰ পঢ়াৰ হেঁপাহটো পূৰ হ'ব, ডাক্তৰ হ'ব, আনফালৰ পৰা আৰু এটা আছে কিনো, আপুনিতো মানে আমাৰ ঘৰখন আভিজাত্য এখন ঘৰ, আমাৰ ঘৰত টকা পইচাৰ অভাৱ নাই, সেই চহৰৰ সকলোতকৈ ধনী মানুহ বুলি আমাকেই সকলোৱে পৰিচয় দিয়ে, কিন্তু আমাৰ ঘৰৰ মানুহে ধনী বুলি অহংকাৰ নকৰোঁ, আমাৰ ঘৰৰ মানুহে দুখীয়াক দান কৰি বা
সহায় কৰি ভাল পাওঁ, সেয়েহে প্ৰতি সপ্তাহে বৃদ্ধাশ্ৰম আৰু অনাথ আশ্ৰমলৈ আমি বহু বহু বস্তু দান কৰোঁ। কেনেকুৱা এখন ঘৰৰ মানুহে স্বাৰ্থৰ কাৰণে কাৰোবাক সহায় কৰিছে, এইবোৰ আপোনাৰ হৈছে কি? আৰে তুমি মোক ভুল বুজিছা অ, মোৰ স্বাৰ্থটো কি জানা? মোৰ ডাঙৰ পুত্ৰৰ বোৱাৰী কৰিম মই জোনমণিক। কি? এইবোৰ কি কৈছে আপুনি? হেজনী গাঁৱলীয়া দুখীয়া ঘৰৰ ছোৱালী, নাই নাই, মোৰ ডাঙৰ বোৱাৰী। এতিয়াই তোমাৰ মানসিকতাৰ প্ৰমাণ হৈ গ'ল চোন, ইয়াৰ আগ মুহূৰ্তত তুমি কেনেকুৱা কথা কৈছিলা আৰু এতিয়া? আৰে মই জোনমণিক দুখীয়া বুলি বা গাঁৱলীয়া বুলি ঘৃণা কৰা নাই, তাইক নিজ বুলিও ভবা নাই, কিন্তু আমাৰ ষ্টেটাছৰ লগত নিমিলেও মানুহে আমাক হাঁহিব আৰু মোৰ ডাঙৰ বাবাই এইটো মানি নল'ব। মানি ল'ব? মোৰ ডাঙৰ বাবাই কিয় মানি নল'ব? আমাৰ কথা শুনিবই, সি সৰুৰ বাবাৰ দৰে নহয় নহয়। সৰু বাবা অকণমান দুষ্ট উতনুৱা, কিন্তু ডাঙৰটো আমাৰ বহুত ঠাণ্ডা ল'ৰা। সেইটো অৱশ্যে হয়, আমি যি কওঁ তাকেই শুনে ডাঙৰ বাবাই, সৰু বাবাহে অলপ উতনুৱা। এই কথা তোমাৰ মোৰ মাজতে গোপন হৈ থাকক, আমি সময়তহে উল্লেখ কৰিম। মই মাথো তোমাক কথাষাৰ ক'লো, বৰ মৰম লগা ছোৱালীজনী। শুনা, আমাৰ ঘৰখন যদি এক হৈ থকাটো বিচাৰা, ঘৰখন যদি মিলা প্ৰীতিৰে থকাটো বিচাৰা, ল'ৰা দুটাক যদি একেলগে তুমি থকাটো বিচাৰা, তেতিয়াহ'লে জোনমণি এইখন ঘৰৰ ডাঙৰ বোৱাৰী হিচাপে উপযুক্ত হ'ব। পাহৰি গৈছা নেকি, ময়ো গাঁৱৰেই আছিলোঁ, গাঁৱৰ মানুহ আছিলোঁ মই। গাঁৱৰ পৰা আহিহে চহৰত আজিৰ এই মানুহজন হৈছোঁহি। গাঁৱলীয়া ছোৱালী ভাল, সেইবুলি আকৌ তোমাক মই বেয়া বুলি কোৱা নাই দেই। তোমাক মই চহৰৰ পৰা বিয়া পাতিছিলোঁ, কিন্তু তুমি মোৰ বাবে লক্ষ্মী। তোমাক বিয়া পতাৰ পিছতহে মোৰ ইমান উন্নতি। সেইবোৰ বাৰু হওক, কিন্তু ইমান সোনকালে এজনী ছোৱালীক ঘৰখনৰ ডাঙৰ বোৱাৰী কৰিম বুলি মনতে কিয় ভাবিছে? তাই সকলোবোৰ দিশ আমি চাব লাগিব, চাব লাগিব। সেয়ে কৈছো তোমাৰ মোৰ মাজতে গোপন হৈ থাকক কথাটো। ঠিক আছে দিয়ক, ইমান ধনী মানুহ থাকিবলৈকে বেয়া পাইছো এনেকুৱা ঘৰত, ইমান ধনী ঘৰত আজিয়ে প্ৰথম ভৰি দিছো, সেইবোৰতচোন মোৰ ভৰি থবলৈকে মন নাই। ইমান ধনী মানুহৰ ঘৰৰ ভিতৰত আকৌ মোক চেণ্ডেল পিন্ধি থাকিব দিছে, ৰাম ৰাম। হাই, তোমাৰ ঘৰ? অ' ছৰী, মোক মোৰ ভণ্টিয়ে কৈছিল তোমাৰ ঘৰ ক'ত। তুমি ডাক্তৰ পঢ়িব আহিছা ন চহৰত? মোৰ পাপাই পঢ়াব তোমাক। অঁ, আপুনি মানে খুৰাৰ? অঁ, মোৰ পাপা হয়। তুমি দেখিব বহুত কিউট দেই, গাঁৱতো ইমান ধুনীয়া ছোৱালী থাকেনে? অঁ, শুনিছিলোঁ বাৰু গাঁৱৰ ছোৱালীবোৰ ধুনীয়া বুলি, নেচাৰেল বিউটি। আপোনাৰ নামটো? অঁ, মোৰ নাম ৰাজ। তোমাৰ নাম কি? জোনমণি। অ' ভাল লাগিল লগ পাই, লগ পাই থাকিম, আমাৰ ঘৰতে থাকিবা যিহেতু। নাথাকো, আজিহে আছো, কালিলৈ পৰা মই হোষ্টেলত থাকিম। অ' ভাল লাগিল হয় আমাৰ ঘৰত থকা হ'লে। বাৰু ঠিক আছে দিয়া, আপুনি ৰওক, মই আহিছো ভিতৰলৈ। অ'কে ব্ৰ, আমাৰ ঘৰত জোনমণি থকাহেঁতেন ভাল লাগিলেহেঁতেন ন, মই মম আৰু পাপাক কৈ দিওঁগৈ। লাকি! অ' ব্ৰ, তুমি ইমান কিয় চেনি? লাকি! মই মম আৰু পাপাক কৈ দিওঁগৈ। লাকি! মই চেনি নহয়, সঁচাকৈয়ে জোনমণি ধুনীয়া, জোনমণিক দেখিলে কোন ল'ৰাই কথা নপতাকৈ থাকিব, মৰম লগা ছোৱালীজনী। জীৱনৰ অন্য এক আৰম্ভণি, ডাক্তৰী শিক্ষাৰ আৰম্ভণি। বহুত বহুত ধন্যবাদ সেই খুৰাজনক যিজনে মোক এইখিনি সুবিধা কৰি দিলে। সেই যুগত নিস্বাৰ্থভাৱে এনেকৈ সহায় কৰেনে? কাকো ইমান ধনী মানুহ, ঘৰখনৰ সকলোৱে ভাল, সকলোৰে লগতে কথা পাতি ভাল লাগিল। এজন পুতেককহে লগ নাপালোঁ, ডাঙৰ পুতেকজন, তেখেত বোলে অসমৰ বাহিৰত আছেগৈ। বাকী সৰু পুতেক আৰু জীয়েক আৰু খুৰা খুৰী সকলো ইমান ভাল, মোৰ নিচিনা গাঁৱৰ এজনী দুখীয়া ছোৱালীক ইমানখিনি সুবিধা দিছে। ভালকৈ পঢ়ি এদিন ডাক্তৰ হ'ব লাগিব, নহ'লে মোৰ মা দেউতাৰ সপোন, মোৰ সপোন কেনেকৈ পূৰ হ'ব? মোৰ সপোন আছিল মোৰ নামৰ আগত ডাক্তৰ লিখা, ডাক্তৰ জোনমণি। মোৰ গাঁৱৰ মানুহে কয় দুখীয়াৰ ঘৰত জন্ম লৈ ইমান ডাঙৰ সপোন দেখিছ, সপোন দেখাটোনো মোৰ ভুল হ'ব পাৰে জানো, ভগৱানৰ সহায়ত আজি সেই খুৰাজনে মোৰ সপোন পূৰ কৰাৰ দায়িত্ব লৈছে। হয়তো খুৰাৰ ৰূপত ভগৱানেই মোক সহায় কৰিছে। প্ৰভু, তুমি মোৰ সপোন পূৰ কৰি দিছা, মা দেউতা সুখত ৰাখিব পাৰিম এদিন। মই যেতিয়া ডাক্তৰ হ'ম, মা দেউতা বহুত সুখত ৰাখিম, দেউতাক আৰু খেতি কৰিবলৈ নিদিওঁ, মাক আৰু লোকৰ ঘৰত কাম বিচাৰি কাম কৰিবলৈ মই নিদিওঁ, সেয়া ভগৱানে এদিন সফল কৰিব।